সুদূৰ অসম ছাত্ৰ সন্থা আৰু ত্ৰিছটা জনগোষ্ঠীয় সংগঠন সুদুৰ অসম ছাত্ৰ সন্থা চি চি থোৱা ছয় জনগোষ্ঠী সংগঠনসহ ত্ৰিছ জনগোষ্ঠীয় সংগঠনে আমি কা আৰু কাৰ নিয়মাৱলী আমাৰ ওপৰত প্ৰয়োগ কৰিবলৈ বিচৰা কাৰ্যৰ প্ৰতিবাদত কাৰ্যসূচী ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু কাৰ্যসূচী চলি আছে আজিও আজিও সমগ্ৰ অসমৰ প্ৰত্যেকখন জিলা সদৰত বাইক ৰেলীৰ জৰিয়তে প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু কাৰ নিয়মাৱলী প্ৰয়োগৰ লগে লগেই সেইদিনাই সেই প্ৰতিলিপি জ্বলোৱা হ'ব দাহ কৰা হ'ব আৰু তাৰ পিছদিনাখনেই সমগ্ৰ অসমৰ প্ৰতিখন জিলাৰ সদৰত জোৰলৈ শোভাযাত্ৰা কৰি প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু তাৰপিছত ৰাজ্যজুৰি সত্যাগ্ৰহ আৰু আন আন কাৰ্যসূচী ইতিমধ্যে যুগুত কৰি থোৱা আৰু আমি স্পষ্টভাৱে এটা কথা কৈছোঁ যে আমি কা আমি মনা নাই কা আমি নেমানো অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণে কা মনা নাই কা নেমানে আৰু এই সম্পৰ্কত উচ্চতম ন্যায়ালয়ত এটা গোচৰ চলিও আছে গতিকে আমি গণতান্ত্ৰিক অহিংস শান্তিপূৰ্ণ আন্দোলন আৰু আইনগত যুঁজ আমি সামন্তলভাৱে আমি আগুৱাই লৈ যাম আৰু এই সময়তে আমাৰ আঠ তাৰিখে অহা কাইলৈ প্ৰধানমন্ত্ৰী অসমলৈ আহিব আৰু প্ৰধানমন্ত্ৰী অসমত প্ৰদানপূৰণ কৰা দিনটোতে কা বিৰোধী আন্দোলনৰ আমাৰ মাজৰ পৰা আঁতৰি যোৱা পাঁচগৰাকী শ্বহীদৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই সমগ্ৰ অসমৰ প্ৰতিটো আঞ্চলিকৰ এলেকাত শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব প্ৰধানমন্ত্ৰী অসমত ভৰি থোৱাৰ লগে লগেই কা বিৰোধী আন্দোলনত আমাৰ মাজৰ পৰা আঁতৰি যোৱা আমাৰ ভৱিষ্যতৰ বাবে প্ৰাণ দিয়া পাঁচগৰাকী শ্বহীদলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব আৰু এই কথা পুনৰ সংকল্প লোৱা হ'ব পুনৰ পন লোৱা হ'ব যে কেন্দ্ৰীয় চৰকাৰে আমাৰ ওপৰত কা জাপি দিলে আমি মানি লোৱা নাই মানি নলওঁ দেশৰ প্ৰধানমন্ত্ৰীগৰাকী এইটো স্পষ্ট বাৰ্তা যে আমি জাতীয় শ্বহীদৰ ত্যাগক আমি অথলে যাবলৈ নিদিওঁ কা আমি মানি নলওঁ ন তাৰিখৰ দিনটোত আমাৰ সমগ্ৰ অসমৰ প্ৰত্যেকখন জিলাৰ সদৰত আমাৰ অন্নখনৰ কাৰ্যসূচী আমি ইতিমধ্যে ঘোষণা কৰিছিলোঁ কিন্তু বীৰ লাচিত বৰফুকনৰ সুচ্চ প্ৰতিমূৰ্তি উন্মোচন উপলক্ষে পদৌ তাই আহোম ছাত্ৰ সন্থা আৰু তাই যুৱ ছাত্ৰ পৰিষদে সদৌ অসম ছাত্ৰ সন্থাক সেই দিনটোৰ কাৰ্যসূচীৰ সাল সলনি কৰিবৰ কাৰণে আহ্বান জনোৱাৰ পৰিপ্ৰেক্ষিতত পদৌ টাই আহোম ছাত্ৰ সন্থা আৰু তাই আহোম যুৱ ছাত্ৰ পৰিষদৰ প্ৰতি সন্মান জনাই আমি ন তাৰিখৰ কাৰ্যসূচীটো আমি দহ তাৰিখে ৰূপায়ণ কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ কিন্তু এইটো কথা স্পষ্ট যে অসম আৰু উত্তৰ বাঞ্চলৰ জনসাধাৰণে কা মনা নাই কা আমি নামানো অসম কেন্দ্ৰিক আৰু উত্তৰ বাঞ্চল কেন্দ্ৰিক গণতান্ত্ৰিক অহিংস শান্তিপূৰ্ণ আন্দোলন আৰু আইনগত যুঁজ আমি সামন্তলভাৱে আমি আগুৱাই লৈ যাম অসমত ইতিমধ্যে কাৰ্যসূচী যুগুতোৱা হৈছে সদৌ অসম ছাত্ৰ সন্থা ত্ৰিছ জনগোষ্ঠীয় সংগঠন সদৌ অসম ছাত্ৰ সন্থা চি চি টোৱা ছয় জনগোষ্ঠীয় সংগঠনকে ধৰি ত্ৰিছ জনগোষ্ঠীয় সংগঠনে এই সংগ্ৰামৰ আমি আগুৱাই লৈ যাম আৰু তাৰ লগে লগে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ সদৌ অসম কৰ্মচাৰী পৰিষদকে ধৰি অসম আন্দোলনৰ লগত জড়িত সকলো সংগঠনৰ লগত আমি আলোচনা কৰি এই সংগ্ৰাম আমি আগুৱাই নিম আৰু উত্তৰ পূৰ্বাঞ্চল জুৰি এই আন্দোলন উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সংগঠন নেচৈয়ে এই সংগ্ৰাম আগুৱাই লৈ যাব গতিকে আমি অসম আৰু উত্তৰ পূৰ্বাঞ্চল কেন্দ্ৰিক অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ এই সামন্তলভাৱে আগুৱাই লৈ যোৱা হ'ব ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ আমাৰ অধিবক্তাসকলৰ লগত আমাৰ যোগাযোগ চলি আছে আৰু উচ্চতম ন্যায়ালয়ে ইতিমধ্যে এটা কথা কৈছে যে অসম ত্ৰিপুৰাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিষয়টো সুকীয়া আৰু সেইকাৰণে শুনানি একেলগে হ'লেও অসম ত্ৰিপুৰা আৰু উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে সময় সুকীয়াকৈ দিয়া হ'ব আৰু সেইকাৰণে গোটেই ভাৰতবৰ্ষত দুশ সাতচল্লিছখন আবেদন পৰিছে আৰু অসম আৰু উত্তৰ পূৰ্বাঞ্চলত তেৱন্নখন আবেদন পৰিছে এই তেৱন্নখন আবেদনৰ পঞ্চাছখন অসমৰ তিনিখন ত্ৰিপুৰাৰ আৰু অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ তেৱনখন আবেদনৰ সদৌ অসম ছাত্ৰ সন্থাৰ আবেদনখন লীড আবেদন হিচাপে উচ্চতম ন্যায়ালয়ে গণ্য কৰিছে গতিকে আমি কা আমি অসম আৰু উত্তৰ মাংস জনসাধাৰণে মনা নাই কা আমি নেমানো ইয়াৰ বিৰুদ্ধে অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ সমান্তৰালভাৱে আমি আগুৱাই লৈ যাম তাৰিখে নহয় আমি আজি আজিতো কাৰ্যসূচী আছেই আজি আজিৰ কাৰ্যসূচী আছেই কিন্তু সদৌ সুদৌ তাই আহো ছাত্ৰ সন্থা আৰু তাই আহো যুৱ ছাত্ৰ পৰিষদে আমাৰ জাতীয় বীৰ লাচিত বৰভূষণৰ সুস্থ এই প্ৰতিমূৰ্তি উন্মোচনৰ প্ৰতি লক্ষ্য ৰাখি এই কাৰ্যসূচী সাল সলনি কৰিবলৈ আমাক আহ্বান জনাইছিল কাৰণ টাই আহোম ছাত্ৰ সন্থা আমাৰ ত্ৰিছ জনগোষ্ঠী সংগঠনৰ অংশীদাৰ হয় গতিকে তেখেতসকলৰ প্ৰতি সন্মান জনাই আমি ন তাৰিখৰ কাৰ্যসূচীটো আমি দহ তাৰিখে কৰিম কিন্তু প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমলৈ অসমত ভৰি থোৱা দিনটোতে আঠ তাৰিখৰ দিনটোত আমি সন্ধিয়া সমগ্ৰ অসমৰ প্ৰত্যেকখন আঞ্চলিকৰ এলেকাত কা বিৰোধী আন্দোলনৰ পাঁচোগৰাকী শ্বহীদৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনাম পুনৰ সংকল্প ল'ম যে জাতীয় শ্বহীদৰ ত্যাগক আমি অথলে যাব নিদিওঁ একে সময়তে প্ৰধানমন্ত্ৰী আৰু কেন্দ্ৰীয় চৰকাৰে স্পষ্ট বাৰ্তা যে আমি কা আমি মনা নাই কা আমি নামানাওঁ এটা কথা চাওক আমাৰ গোটেই সংগ্ৰাম আমি সদৌ অসম ছাত্ৰ সন্থাৰ মূলধন সংগ্ৰামী সত্তাটোৱেই হ'ল অহিংস শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিক আন্দোলন এই অসম আন্দোলনৰ সময়ৰ পৰাই ধৰক ভাষা আন্দোলন মাধ্যম আন্দোলন অসম আন্দোলন খাদ্য আন্দোলন প্ৰতিটো আন্দোলনতে আৰু শেহতীয়া কা বিৰোধী আন্দোলনটো ছাত্ৰ সন্থাই অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলনে কৰি আনিছে এইবোৰো আমি কৈছোঁ যে আমাৰ অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন হ'ব অসম চৰকাৰে আমাৰ কঠোৰ সকিয়নি এই অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন দমন কৰিবলৈ চেষ্টা নকৰিব আমি দমন নেমানো আমাৰ অহিংস গণতান্ত্ৰিক শান্তিপূৰ্ণ আন্দোলন আমি আগুৱাই নিমেই হ'ব অলপ পিছত গমেই পাব গোটেই অসমৰ প্ৰত্যেক জিলাৰ সদৰটো